ধিঙৰ বিশিষ্ট সমাজসেৱক প্ৰাক্তন ছাত্ৰ নেতা ধিং খাখা সাহিত্য সভাৰ সভাপতি ডাক্তৰ বসন্ত শৰ্মাৰ দেহাৱসান। শোকস্তব্ধ ধিংবাসী। ধিঙৰ প্ৰাক্তন ছাত্ৰ নেতা, সমাজ সংগঠক, সাংস্কৃতিক কৰ্মী, ধিং খাখা সাহিত্য সভাৰ সভাপতি ডাক্তৰ বসন্ত শৰ্মাৰ বিয়োগ ঘটিছে। বৃহস্পতিবাৰৰ নিশা ধিঙৰ আঠগাঁৱৰ বাসগৃহত শেষ নিশ্বাস ত্যাগ কৰে বসন্ত শৰ্মাই। বহুদিন ধৰি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছিল ডাক্তৰ শৰ্মা। ডাক্তৰ শৰ্মাৰ মৃত্যুৰ বাতৰি বিয়পি পৰাৰ লগে লগে ডাক্তৰ শৰ্মাৰ বিয়োগত গভীৰ শোক প্ৰকাশ কৰে ধিং খাখা সাহিত্য সভা, ধিং প্ৰেছ ক্লাব, ধিং আঞ্চলিক ছাত্ৰ সন্থাকে আদি কৰি ধিঙৰ বিভিন্ন দল সংগঠনে। মাত্ৰ 54 বসন্ত পাৰ কৰা ডাক্তৰ বসন্ত শৰ্মাৰ মৃত্যুৱে ধিঙৰ সমাজ জীৱনত এক অপূৰণীয় ক্ষতি হৈছে। ধিঙৰ পৰা সুষমা খাতুনৰ প্ৰতিবেদন এয়া। আমার উদ্যোগটা আছে, আমি সকলকে ইতিমধ্যে আমি তেখেতর বাসগৃহ বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানে শ্রদ্ধাঞ্জলি অনুষ্ঠান আমি আয়োজন করেছি। ধিংবাসীৰ কাৰণে নহয়, সমগ্ৰ নগাঁও জিলাখনৰ বাবে বৰ দুখবৰ যে আমাৰ মাজত থকা এজন জাতীয় চিন্তাধাৰাৰ যুৱক ডক্টৰ বসন্ত কুমাৰ শৰ্মাই আজি ইহলীলা সম্বৰণ কৰিলে। সৰু ছাত্ৰ অৱস্থাৰ পৰাই তেখেতে সদৌ অসম ছাত্ৰ সন্থাৰ যোগেদি জাতীয় সেৱা কাৰ্যত লিপ্ত আছিল আৰু পৰৱৰ্তী সময়ত কৰ্মজীৱনৰ লগত জড়িত হৈ অসম সাহিত্য সভাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছিল। এই বৰ্ষৰ তেখেত আছিল নগাঁও জিলা সাহিত্য সভাৰ কাৰ্যনিৰ্বাহকৰ সদস্য। যথেষ্ট যুক্তিবাদী আৰু জাতীয় চিন্তাশীল ব্যক্তিজনক হৰুৱাই আমি নগাঁও সাহিত্য সভাই তথা অসম সাহিত্য সভাই আজি গভীৰ শোক প্ৰকাশ কৰিছোঁ। এগৰাকী ভাল সংগীত শিল্পী আছিল, খুব সংগঠক আছিল। আমি তেখেতক হেৰুৱাই কেৱল ধিঙৰ তেখেতৰ পৰিয়ালৰ নহয়, গোটেই ধিঙৰ পৰিয়ালে, ধিঙৰ সমাজ জীৱনে এজন অতি আদৰণীয় ব্যক্তিক হেৰুৱালোঁ। আৰু মই বিশেষকৈ উঠি অহা প্ৰজন্মক তেখেতৰ পথ অনুসৰণ কৰিবলৈ আহ্বান জনাইছোঁ যে সমাজ জীৱন কেনেকৈ সজাব লাগে, সেয়া বসন্ত শৰ্মাই দেখুৱাই গ'ল। তেওঁ মোৰ বিশিষ্ট বন্ধু আছিল। আমি দেখিছে কিমান মানুহ আহিছে।